কি কৰিছিল 400 বছৰ পূৰ্বৰ মানুহবোৰে কেনেকৈ খাইছিল কেনেকৈ খুইছিল গান শুনিছিল নে চৰাই আকাশ দেখি উন্মত্ত হৈছিল নেকি আহক কল্পনাৰ পাখি লগাই উভতি চাওঁ 400 বছৰ পূৰ্বৰ সেই অসমখন আজি যদি আপোনাৰ সময় আছে তেনেহলে এৰি অহা অতীতৰ অসমখন আকৌ এবাৰ অলপ জুমি চাম কিবা এটা ভাল লাগে কল্পনা কৰি অতীতলৈ ঘূৰি যোৱাৰ সুযোগ নাথাকিলেও অতীতৰ ভেটিতেই আপুনি মই এয়া থিয় হৈ আছো বীৰলাচিতৰ 400 বছৰীয়া জন্মজয়ন্তী দেশত ধুমধামেৰে হ'ব কাৰ্যসূচী 400 বছৰ পূৰ্বৰ অসমখনৰ ফটো ভিডিঅ' একোৱেই পাবলৈ নাই কিন্তু সেই আৱেগ চাগে আপোনাৰো আছে অতীতৰ অসমখনক লৈ কিছু কল্পনা কিছু উপলব্ধি কিছু ৰহন সময় আছে যদি আহক অলপ উভতি যাওঁ সময়ৰ আঁচুৰ পৰা কথাবোৰ কেনে আছিল অলপ জুমি চাওঁ কল্পনাও কৰি চাওঁ বেছিভাগ কল্পনাৰ পাখি লগা কাৰত উঠি উভতি চোৱাৰ প্ৰয়াস কেনে আছিল 1622 চনৰ অসম আপোনাৰ পূৰ্বপুৰুষেই আছিল বা ক'ত অলপ সময় দিব দেই আপুনি মই এয়া সন্ধিয়াটোত লগ হৈছোঁ যেতিয়া আজি অলপ নষ্টালজিক হ'ম আমি একেলগে কল্পনাই ঢুকি পোৱালৈকে গুচি যাম তেতিয়াৰ অসমখনলৈ যেতিয়া বীৰলাচিতৰ জন্ম হৈছিল তেতিয়াৰ ৰংপুৰ আহোমৰ ৰাজধানী এতিয়াৰ শিৱসাগৰখনক সুধিলেও অলপ অচৰপ গম পাব গছে ক'ব সুধিলে পাতে ক'ব সুধিলে পুৰণি ধৰণৰ কথা কীৰ্তিচিহ্নবোৰেও ক'ব ইয়াত এজন ৰজা আছিল ইয়াত এখন দেশ আছিল সেই দেশখনেই আপোনাৰ মোৰ দেশ অ মোৰ আপোনাৰ দেশ কি আছিল তেতিয়া ইমানখিনি আপুনি গম পাইছেই তেতিয়া আছিল আহোম ৰাজশাসন আহোম স্বৰ্গদেউ আছিল বুঢ়া ৰজাৰূপে পৰিচিত চাওফা চুচেংফা 58 বছৰ বয়সত স্বৰ্গদেউৰ আসনত বহা বাবে তেওঁৰ নাম হৈছিল বুঢ়া ৰজা সপ্তদশ স্বৰ্গদেউ হিচাপে হিন্দু নাম লৈছিল প্ৰতাপ সিংহৰূপে আজিৰ আমাৰ আলোচনাৰ মধ্যমণি বীৰলাচিতৰ জন্মই হোৱা নাই তেতিয়া বীৰলাচিতৰ জন্ম হৈছিল 1622 24 নৱেম্বৰত এতিয়া আহক কল্পনা কৰোঁ তেতিয়া বাৰু আপোনাৰ পূৰ্বপুৰুষৰ ঘৰ ক'ত আছিল আহোম ৰাজ্যত নে কোচ ৰাজ্যত বাৰু সেই চিন্তা পিছলৈ কৰিম যদি আপুনি বুৰঞ্জী অলপ ওচৰত পঢ়িছে পাইক প্ৰথাৰ কথা চাগে পঢ়িছে বা শুনিছে আপুনি সেই তেতিয়াই ৰাজ্যৰ গ্ৰাম্য অৰ্থনীতিত বিশেষ প্ৰভাৱ আছিল এই পাইক প্ৰথাৰ ইতিহাসে যিবোৰ কথা কয় সেই কথামতে আহোমসকল 1228 খ্ৰীষ্টাব্দত অসমলৈ অহাৰ পিছত এই প্ৰথাৰ প্ৰচলন কৰিছিল এই প্ৰথাটোকে 1609 খ্ৰীষ্টাব্দত মোমাই তামুলী বৰবৰুৱাই কিছু সাল সলনি কৰি নতুনকৈ প্ৰচলন কৰে যদি আপুনি সেই সময়ৰ অসমত থাকিলেহেঁতেন আৰু যদি আপোনাৰ বয়স 15-50 বছৰৰ ভিতৰত হ'লহেঁতেন আপুনিও এজন পাইক হ'লহেঁতেন এতিয়া আপুনি সুধিব পাইক মানে কি ৰ'ব আৰু অলপ সহজ কৰি দিছোঁ তেতিয়াৰ অসমত মানে আহোম ৰাজ্যত ৰাজবংশীয় লোক পুৰোহিত দা ডাঙৰীয়া আৰু তেওঁলোকৰ লগুৱা লিখচৌসকল পাইক নাছিল সেইসকলক বাদ দি বাকী যিসকল মানুহ যিসকলৰ বয়স 15-50 বছৰ সকলো পুৰুষেই ৰণুৱা আৰু বনুৱাৰ ৰূপত কাম কৰাটো আছিল বাধ্যতামূলক মানে পাইক প্ৰথাৰ নিয়ম অনুসৰি আপুনি যদি তেতিয়াৰ অসমত আছিল আপোনাৰ বয়স যদি 15-50 বছৰ আপুনি ৰাজ্যৰ এজন ৰণুৱা বা বনুৱা অৰ্থাৎ আপুনি এজন আহোম ৰাজ্যৰ পাইক ৰজাঘৰীয়াৰ প্ৰয়োজনত আপুনি যুঁজিবলৈ বাধ্য যুদ্ধৰ শিক্ষা ল'বলৈ বাধ্য এতিয়া কৈছোঁ পাইকৰ কথা 4 পাইকেৰে একোটা গোট সম্পূৰ্ণ হৈছিল সাধাৰণতে এটা গোটৰ এজন পাইকে বছৰেকত 3 মাহকৈ ৰজাঘৰীয়া কামত বিনা পাৰিশ্ৰমিকৰে শ্ৰমদান কৰি দিব লাগে মানে ৰজাঘৰীয়াত কাম কৰি দিব লাগে প্ৰথমজনৰ সময় শেষ হ'লে দ্বিতীয়জনে দ্বিতীয়জনৰ শেষ হ'লে তৃতীয়জনে আৰু তৃতীয়জনৰ শেষ হ'লে চতুৰ্থজনে 3 মাহ 3 মাহকৈ ৰজাঘৰত খাটি দিছিল আৰু এইদৰে 3 মাহ খাটি দিয়াৰ বাবদ প্ৰতিজন পাইকে ৰজাঘৰৰ পৰা দুপুৰাকৈ মাটি বিনা খাজনাই ভোগ কৰিবলৈ পাইছিল কিন্তু পাইকসকলে মাটিৰ মালিকীস্বত্ব পোৱা নাছিল তেওঁলোকে পোৱা সেই দুপুৰা মাটি তেওঁলোকৰ খেলৰ নামত মঞ্জুৰি দিয়া হৈছিল তেওঁলোকৰ যিকোনো এজন পাইক অক্ষম হোৱাৰ পিছত তেওঁৰ মাটি নিজৰ খেলক গতাই দিয়াৰ নিয়ম আছিল যদিও বাপেকৰ পিছত পুতেকেই সেই মাটি ভোগ কৰিছিল বাৰু সেইবোৰ জটিল কথা পিছৰখিনিলৈ আহোঁ পাইকসকলৰ পৰিচালনা কৰাৰ বাবে 4 পাইকৰ ওপৰত এজন বৰা 100 পাইকৰ ওপৰত এজন শইকীয়া 1000 পাইকৰ ওপৰত এজন হাজৰিকা আৰু 6000 পাইকৰ ওপৰত ফুকন নিয়োগ কৰা হৈছিল এই যে আমাৰ আজিৰ বহু উপাধিয়ে তেনেকৈ সৃষ্টি হোৱা
চাৰিশ বছৰ পূৰ্বৰ অসমখনত সাধাৰণ প্ৰজাৰ কাম বুলিবলৈ খেতি বাতিয়ে আছিল প্ৰধানত উপাৰ্জনৰ উৎস, আৰু সেইবাবে খাতিৰ খাজনাক লৈ চিন্তা আছিল সাধাৰণ প্ৰজাৰ। খেতি কৰা, মাছ ধৰা, হাতী ধৰা, ঘৰ সজোৱা আদিবোৰেই আছিল প্ৰধানত কাম। এতিয়াৰ নিচিনাকৈ তেতিয়া কল কাৰখানাটো একেবাৰেই নাছিল, নাছিল চাহৰ খেতি। ভাবি চাওকচোন, বিদ্যুৎ সংযোগ তেতিয়া নাই, আমোদ প্ৰমোদ নাই, চিনেমা থিয়েটাৰ নাই, ৰেডিঅ' নাই, কেনেকৈ আছিল তেতিয়াৰ মানুহবোৰ? তেতিয়াৰ মানুহবোৰে কি কৰিছিল? লিখি যাবলৈ নাছিল আজিৰ নিচিনা সা সুবিধা, ফেচবুক টুইটাৰ বাদেই দিয়ক। গধূলি হ'লেই ঘৰে ঘৰে টিপ চাকি জ্বলিছিল, বন এৰা নে ভূত গছৰ গুটিৰে চাকি জ্বলাইছিল ঘৰে ঘৰে। গধূলিতে মানুহে খাই বৈ শুই পৰিছিল, পুৱা শুই উঠাৰ পৰা আৰম্ভ হৈছিল জীৱন যাত্ৰা। গুৰুজনাৰ একশৰণ নাম ধৰ্মৰ প্ৰচাৰ লাহে লাহে আৰম্ভ হৈছিল। গুৰুজনাৰ মহাপ্ৰয়াণৰ পিছত আহোম ৰাজ্যত একাংশ লোকে নামঘৰ পাতি পুৱা গধূলি নাম কীৰ্তন কৰিবলৈ লৈছিল। ভাওনাইও লাহে লাহে ব্যক্তি লাভ কৰিবলৈ আৰম্ভ কৰিছিল। আমোদ প্ৰমোদ বুলিবলৈ তেতিয়া সেয়াই ওজা পালি আছিল, আছিল অলপ ওচৰৰ পুতলা নাচৰ প্ৰচলনো, সেইবোৰে আছিল আমোদ প্ৰমোদ। চাৰিশ বছৰ পূৰ্বে আহোম ৰাজ্যত হোৱা ডাঙৰটো পৰিৱৰ্তনৰ কথাও এতিয়া আপোনাক ক'ব লাগিব। কি আছিল সেই পৰিৱৰ্তন? ইতিহাসবিদ বেণুধৰ শৰ্মাৰ মতে ৰাজ্যত দুৰ্গা দেৱীৰ মাটিৰ প্ৰতিমা পূজা কৰাৰ প্ৰথা প্ৰতাপ সিংহৰ দিনতেই আৰম্ভ হৈছিল। সেই সময়ত কোচ ৰাজ্যত বন্দী হৈছিল সুন্দৰ গোহাঁই, আৰু সুন্দৰ গোহাঁইৰ পৰা প্ৰতাপ সিংহই ৰজা নৰনাৰায়ণে কিদৰে ধুমধামেৰে দুৰ্গা পূজা অনুষ্ঠিত কৰিছিল সেই কথা জানিবলৈ পাইছিল। আৰু তেতিয়াই প্ৰতিমা সজা শিকিবলৈ কোচ ৰাজ্যলৈ শিল্পী পঠিয়াইছিল ৰজা প্ৰতাপ সিংহই। শিৱসাগৰৰ ওচৰৰ ভতিয়াপাৰত ৰজাই প্ৰথমবাৰৰ বাবে ৰাজহুৱা দুৰ্গা পূজা পাতিছিল, আৰু তেনেকৈয়ে আহোম ৰাজ্যত দুৰ্গা পূজা পতাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল বুলি কোৱা হয়। গতিকে চাৰিশ বছৰ পূৰ্বে শিৱসাগৰৰ ভতিয়াপাৰাত যদি আপোনাৰ পূৰ্বপুৰুষ আছিল, হয়তো দেখিছিল কেনেকৈ সজা হৈছিল প্ৰতিমা, কেনেকৈ দুৰ্গা পূজা পতাৰ এক নতুন প্ৰক্ৰিয়া আৰম্ভ হৈছিল। আজি চাৰিশ বছৰ পূৰ্বে মানুহৰ জীৱন ধাৰণৰ প্ৰক্ৰিয়ানো কি কেনে বুজিবলৈ বুৰঞ্জীৰ কিতাপকেইখনেই সমল বুলিব পাৰে। ধাপে ধাপে সময়ে বহু কথাই সলাই পেলালে, সলাই পেলালে মানুহৰ জীৱন পদ্ধতি। আজি আমি কেৱল কল্পনাৰ পাখি লগাই উৰি মাৰি যাব পাৰোঁ চাৰিশ বছৰ আগলৈকে। কল্পনা কৰিব পাৰোঁ সৌ পথাৰখনৰ সিপাৰে আপোনাৰ বা মোৰ ঘৰ আছিল, ধান খেৰৰ ঘৰ। সৌ গছজোপাৰ তলতে আছিল এখন নাও, নাৱেৰে যাতায়াত ঘোঁৰাত উঠি আহোম ৰাজ্যৰ সৈন্য সামন্ত অহা যোৱা কল্পনা কৰি চাব পাৰে। পথাৰত ভুই ৰুই থকা এজাক দাৱনী, হাঁহি খিকিন্দালি, ৰবাব টেঙাৰ জুতি, মাছ মাৰি থকা এজাক লখিমী বোৱাৰী, জাকৈ খালৈ, হয়তো তেনেকুৱাই আছিল তেতিয়াৰ পৃথিৱী, তেতিয়াৰ অসমখন, আপোনাৰ মোৰ চাৰিশ বছৰ পূৰ্বৰ অসমখন। পোচাক পৰিচ্ছদ হয়তো আছিল আজিৰ মেখেলা চাদৰ যোৰেই মহিলাসকলৰ। আহোম স্বৰ্গদেৱসকলৰ দিনত পাট মুগাৰ কাপোৰ বৈ উলিওৱা প্ৰক্ৰিয়াটোৱে বিস্তাৰিত ৰূপ লৈছিল। চুৰিয়া চোলা পিন্ধি এনেকৈ হয়তো আপোনাৰ মোৰ পূৰ্বজ কোনোবাজনে নৈৰ পাৰত কথা পাতিছিল, আলোচনা কৰিছিল। হয়তো এয়াও আলোচনা কৰিছিল এইবাৰ বৰষুণ কম হ'ব, বৰষুণ কমকৈ আহিলে খেতিৰ চিন্তা হ'ব, খোৱামুঠিৰ চিন্তা হ'ব। ভাবকচোন তেতিয়াৰ অসমখনত কিমান আছিল বন জংগল, দিনতে ক'ৰবালৈ গ'লে হাতী বাঘে পোৱাৰ ভয়। আৰু আজি আহক, হাতী বাঘ চাবলৈ আপুনি কাজিৰঙা মানাহলৈ যাব লাগিব। আজিৰ কাজিৰঙা মানাহতো চাগে ইমান জংগল নাই যিমান আছিল তেতিয়া আপোনাৰ পূৰ্বপুৰুষে বসবাস কৰা গাঁওখনত, মানে আপোনাৰ মোৰ পূৰ্বপুৰুষৰ গাঁওখন কিমান ঘন জংগলেৰে আৱৰা আছিল। ঘন জংগল ভাঙি এসময়ত খেতিপথাৰ মুকলি কৰি লৈছিল, সেই প্ৰক্ৰিয়াটো সেই চাৰিশ বছৰমান পূৰ্বতেই আৰম্ভ হৈছিল আপোনাৰ মোৰ গাঁওখনৰ আশে পাশে। এই যে খেতিপথাৰবোৰ, এই খেতিপথাৰবোৰ হয়তো ঘন জংগলেৰে আৱৰা হৈছিল। হাবি ভাঙি খেতিৰ মাটি উলিয়াই লৈছিল আপোনাৰ মোৰ পূৰ্বজ পূৰ্বপুৰুষ আত্মজনে। আজি সেই পূৰ্বপুৰুষে কৰা পৰিশ্ৰমৰ বাবে আপুনি মই এই খেতিডৰা পাইছোঁ, এখন বিশাল পথাৰ পাইছোঁ। তেনেহ'লে পথাৰ দেখিলেই যেতিয়া আজি এই অনুষ্ঠান চোৱাৰ পিছত কাইলৈ এবাৰ পথাৰখন ভালকৈ চাব, সেই পথাৰখনত কিমান আছিল ঘন জংগল, কিমান আছিল গছ বননি, কিমান আছিল গেজেপে মিনি মৰা হাবি একো একোডৰা। বলক যদি আপুনি বুজি পালে, কল্পনা কৰিলে, আকৌ এবাৰ উভতি যাওঁ আজিৰ পৃথিৱীলৈ। মন নাথাকিলেও আজিৰ পৃথিৱীত আপুনি মই এতিয়া বিচৰণ কৰিব লাগিব।